শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ এক নং বচাখিমলুত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ গৰাখনীয়া আৰু ভয়ংকৰ গৰাখনীয়াত এতিয়া এই অঞ্চলৰ ৰাইজে বিনিদ্ৰ ৰজনী কটাব লগা হৈছে কিয়নো ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ গৰাখনীয়াত ইতিমধ্যে তিনিটা পৰিয়ালৰ বাসগৃহ জাহ যোৱাৰ লগতে এই গাঁওখনৰ যি বিদ্যুতৰ সূতা সূতাও এতিয়া জাহ যোৱাৰ উপক্ৰম হৈছে আনহাতে এই গাঁওখনৰ এটা গুৰুত্বপূৰ্ণ পথ যি পথেৰে আচলতে বৰচলালৈ আহা যাহ কৰে এই বৰ এক নং বচাখিমলু অঞ্চলৰ ৰাইজে সেই পথো এতিয়া The cat sat on the প্ৰায় নিশ্চিন্ন হোৱাৰ উপক্ৰম হৈছে এক নং বচাখিমলুত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ গৰাখনীয়া আৰু মই সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া এনেধৰণে এতিয়া ব্ৰহ্মপুত্ৰই ফেনে ফুটকাৰে বাঢ়ি অহাৰ পিছতেই বচাখিমূলু অঞ্চলত ব্ৰহ্মপুত্ৰৰ খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইতিমধ্যে তিনিটা পৰিয়ালৰ বাসগৃহ ইয়াত জাহ যোৱাৰ লগতে এই বিদ্যুতৰ সূতাও এতিয়া জাহ যোৱাৰ উপক্ৰম হৈছে আনহাতে আমি যি স্থানত আছোঁ এয়া হৈছে এটা পথ এই পথো আধা অংশ জাহ গৈছে আৰু কিছু অংশ বাকী আছে আৰু এই পথটো যদি সম্পূৰ্ণৰূপে যা যায় তেনেহ'লে এই অঞ্চলটোৰ যোগাযোগ প্ৰায় বিচ্ছিন্ন হৈ পৰিব আৰু এতিয়া স্থানীয় ৰাইজ শংকিত হৈ পৰিছে মোৰ আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে ভয়ংকৰ ৰূপত গৰাখহনীয়া অব্যাহত আছে এক নং বচাখিমলু অঞ্চলত এনেধৰণে কেইবাটাও পৰিয়ালৰ বাসগৃহ যাহ গৈছে আৰু বহু পৰিয়ালে এতিয়া ইয়াত নিৰাপদ স্থানলৈ গতি কৰিছে খহনীয়াৰ কবলত পৰি চপৰা চপৰে খহিছে ব্ৰহ্মপুত্ৰৰ গৰা আৰু এতিয়া বিনিদ্ৰ ৰজনী কটাব লগা হৈছে এই অঞ্চলৰ ৰাইজ আৰু মই কথা পাতিম স্থানীয় যিসকল লোক আছে তেওঁলোকৰ সৈতে দাদা কি ক'ব এইকেইদিনত কেইটা ঘৰ গ'ল ইয়াত এইকেইদিনত তিনিটা ঘৰ গুচি গ'ল ইতিমধ্যে আৰু আমাৰ দুখৰ কথা বিষয়ে কি ক'ম আজি তিনি চাৰি বছৰ ধৰি গৰাখনীয়া হৈ আছে বছৰে বছৰে মানুহ ইয়াৰ পৰা উঠি গৈ আছে ঘৰ বাৰী দুৱাৰ পানীত যা গৈ আছে হাজাৰ হাজাৰ বিঘা কৃষিভূমি ইতিমধ্যে গ'ল কিন্তু আমি বছৰে বছৰে আমি চৰকাৰক কৈ আছোঁ স্থানীয় বিধায়কক কৈ আছোঁ আজি আমাৰ এইখিনি এক কিলোমিটাৰ জেগা মাত্ৰ এই এক কিলোমিটাৰ জেগা যদি কিবা প্ৰটেকশ্যন দিয়ে তেতিয়া মানে আমাৰ এই গাঁওখন অঞ্চলখন বাচি যায় কিন্তু তেওঁলোকে কোনো এইবিলাক ভূক্ষেপে নাই চৰকাৰৰ আমাৰ ৰাইজ এতিয়া মানে কি কৰিব আৰু উপায় নাই আমি মানে বহুত দুখিত এতিয়া আপোনালোকৰ জৰিয়তে আমি এতিয়া এই ৰাস্তাটোত এতিয়া মানে যাব ধৰিছে এইটো ৰাস্তা গুচি গ'লে হাজাৰ হাজাৰ ল'ৰা ছোৱালী আমাৰ এই চিতলমাৰী শিঙুৰি স্কুলত পঢ়ে কলেজত পঢ়ে এইখিনি ৰাস্তা গুচি গ'লে আমাৰ যাতায়তৰ একদম বেঘাত জমিব মানুহে চলাচল কৰিব নোৱাৰিব সেইকাৰণে আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি চৰকাৰক এতিয়াও অনুৰোধ কৰি আছোঁ যাতে আমাৰ এই ৰাস্তাটো ইতিমধ্যে কিবা প্ৰটেকশ্যন দিলে যাতে ৰাস্তাটো আমাৰ বাচি যায় আৰু এই গৰাখনীয়াৰ কিবা এটা ব্যৱস্থা কৰিব লাগে প্ৰটেকশ্যনৰ কাৰণে এইখিনি অনুৰোধ জনাইছোঁ বহুত মানুহ উঠি গৈছে তিনি চাৰি বছৰত প্ৰায় তিনি চাৰিশ ঘৰ মানুহ উঠি গ'ল ইয়াৰ পৰা আৰু হাজাৰ হাজাৰ কৃষিভূমি আমাৰ নদীত যা গ'ল হয় মোৰো ঘৰ গৈছে মোৰ দুটা ঘৰ গৈছে মোৰ দেউতাকৰ ঘৰ আৰু মোৰ মোৰ ঘৰ আৰু ক'ত আছে ৰাস্তাৰ কাষত আছোঁ ৰাস্তাৰ কাষত আছোঁ বৰ্তমান একো অসুবিধা লোৱা নাই চেষ্টা কৰি আছো পইচাও নাই ক'ত যাম ভাবি আছোঁ নাই মাটি বাৰী নাই গ'ল প্ৰায় বিছ বিঘামান মাটি নদীলৈ গৈছে নিশ্চয়কৈ এই ঘৰসমূহ আচলতে এনেধৰণে এতিয়া তেওঁলোকে ভাঙি অন্য ঠাইলৈ যাবলৈ ঢাপলি মেলিছে কিয়নো ব্ৰহ্মপুত্ৰৰ খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু মই এটা পথ দেখুৱাম এই পথ এইটো পথ আৰু এই পথো এতিয়া যা যোৱাৰ উপক্ৰম হৈছে আৰু এই অঞ্চলটোৰ লোকসকল খহনীয়াক লৈ কিন্তু চিন্তিত হৈ পৰিছে কাৰণ ব্ৰহ্মপুত্ৰৰ খহনীয়াই এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বচা শিমলু অঞ্চলত আৰু কিন্তু বিভাগীয় কৰ্তৃপক্ষই এই ক্ষেত্ৰত খহনীয়া প্ৰতিৰোধৰ বাবে যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেধৰণে ব্যৱস্থা গ্ৰহণ নকৰাত এই অঞ্চলটোৰ বাট পথ নিচিহ্ন হোৱাৰ লগতে বহু পৰিয়ালৰ ঘৰ দুৱাৰ ওচন হৈছে